এফালে মোৰ পিয়াজ জলকীয়া নহৰুখিনি ভজা হৈ গৈছে এখিনি মই গোটাকৈ ৰাখিছোঁ হাই ফ্ৰেণ্ডছ আসসালামু আলাইকুম লগতে নমস্কাৰ আপোনালোক সকলোকে এফ আৰ ব্লগছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই ফিৰুজাই আৰু আপোনালোকৰ খবৰ কেনেকুৱা ভালেই নে মই ভালেই আছোঁ আৰু এয়া আমাৰ ফিৰুজ বহি আছে ফিৰুজও ভালেই আছে আৰু আজি মনটো বহুত বেয়া লাগি আছে কাৰণ মা আছিলে কেইদিনমান আৰু আজি মা গুচি গৈছে সেইকাৰণে বেয়া লাগি আছে মা থাকোঁতে বহুত ভাল লাগিছিলে আধা ঘণ্টামান হৈছে মা গৈ গুচি যোৱা আৰু মা যোৱাৰ পিছতে ফিৰুজৰ ওচৰত বহি আছোঁ আৰু ৰিহানো ইয়াতে আছে এতিয়া ইয়াতে বহি থাকি অলপ কাম আছে সেইখিনি কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া অলপ ফিৰুজৰ লগত কথা পাতোঁ পাতি পিছত মই মোৰ কামখিনি কৰিম হাই ফ্ৰেণ্ডছ এতিয়া ৰিহান আৰু ফিৰুজ শুই গৈছে এয়া ময়ো অলপ শুই আছিলোঁ সিহঁতৰ লগত শুই শুই কথা পাতি থাকোঁতে সিহঁত শুই গৈছে এতিয়া মই মোৰ কামখিনি কৰি লওঁ এয়া দুই ভাই একেলগে টোপনি গৈছে তেনেহ'লে মই মোৰ কামখিনি কৰি লওঁ এয়া মোৰ কাম হ'ল এইখিনি এইখিনি মই ভাঁজ কৰিম আৰু আপোনালোকে চাই থাকক মই কেনেকুৱা ভাঁজ কৰি আছোঁ এতিয়া মই মাছ বনাই আছোঁ এয়া এইটোত মই বহাইছোঁ মাছ চান্দা মাছ বনাই আছোঁ ফ্ৰাই হৈয়ে গৈছে মাছটো মই দেখুওৱা নাই কেনেকৈ বনাইছোঁ আৰু এইফালে হৈছে এয়া শুকান মাছ শুকান মাছখিনি মই ভর্তা কৰিম এই ৰেচিপিটো চাই ল'ব এফালে মই পিঁয়াজ কাটি লৈছোঁ দুটা পিঁয়াজ কাটিছোঁ কেঁচা জলকীয়া মই লৈ লৈছোঁ নহৰু লৈছোঁ আৰু অলপমান আদা মই মিহিকৈ কাটি লৈছোঁ নহৰু আৰু জলকীয়াখিনি আগতে ভাজি ল'ম নহৰু আৰু জলকীয়াখিনি ভজা হৈ গ'ল এতিয়া মই পিঁয়াজখিনি দি দিছোঁ
আৰু এফালে মোৰ তৰকাৰী হৈ গ'ল। এফালে মোৰ পিঁয়াজ জলকীয়া নহৰুখিনি ভজা হৈ গৈছে, এইখিনি মই এতিয়া উঠাই থৈছোঁ। এবাৰ মই এটো পাত্ৰতে শুকান মাছখিনি দি দিছোঁ, এইখিনি অলপ লাহে লাহেকৈ ভাজি থাকিম। শুকান মাছখিনি একেবাৰে ল' ফ্লেমত কৰি ভাজিম, নহ'লে শুকান মাছখিনি পুৰি যাব। এইখিনি ইমান ভাজিব নালাগে, খালি মচমচীয়া কৰিলেই হ'ল। এইখিনি শুকান মাছ মই ঘৰতে নিজে শুকাই লৈছোঁ। শুকান মাছখিনি ভাজি হৈ গৈছে, মই গেছটো বন্ধ কৰি দিছোঁ। গেছটো বন্ধ কৰি আৰু অলপ সময় লৰাই থাকিম, তেনেহ'লে ধুনীয়াকৈ মচমচীয়া হ'ব। এতিয়া শুকান মাছখিনি ঠাণ্ডা হৈ গৈছে, মই এতিয়া ঢালি লৈছোঁ। এইবাৰ মই পৰিমাণ অনুসৰি নিমখ লৈ লৈছোঁ আৰু এইখিনি ভালদৰে মিহলাই পিটিকি ল'ম। মই হাতেৰে মাৰিছোঁ, আপোনালোকে গিলাচৰে মাৰি ল'ব পাৰে, নহ'লে হাতত লাগি যাব। এতিয়া চাওক ফ্ৰেণ্ডছ, মোৰ শুকান মাছৰ পিটিকা বা ভৰ্তা হৈ গ'ল। মই অলপ গোটা গোটাকৈ ৰাখিছোঁ, আপোনালোকে বিচাৰিলে পটাত পিহি ল'ব পাৰে। মই গোটাকৈ খাই অলপ বেছি ভাল পাওঁ, সেইকাৰণে মই গোটাকৈ ৰাখিছোঁ। এফালে মই পুৰি বনাই আছোঁ, ফিৰোজে ৰুটি খাই খাই আৰু কৈছে আৰু ৰুটি ভাল নালাগে মা, বেলেগ কিবা কৰি দিয়া। মই কৈছোঁ ভাল হ'লেতো, বেমাৰৰ পৰা ভাল হ'লে ৰুটি খাবই লাগিব। তাই কৈছে নাই, আজি বেলেগ কিবা কৰি দিয়া। সেইকাৰণে ভাবিলোঁ যে পুৰি কেইটামান বনাই দিওঁ। এতিয়া মই পুৰি বনাই আছোঁ। আৰু এয়া দেখিছে মোৰ পুৰি বনোৱা একা বেকা হয়, মই গোলকৈ পুৰিটো বেলিব নোৱাৰোঁ, মোৰ পুৰি এনেকুৱাই হৈ যায়। আৰু এফালে মই আলু আৰু মটৰেৰে অলপ চব্জি বনাই দিছোঁ, পাতল ঝোলঝোলকৈ। ইয়াতে মই মছলা আৰু তেল কমকৈ দিছোঁ, এনেকুৱা অৱস্থাত তেল মছলা খোৱাটো ভাল নহয়, সেইকাৰণে মই এনেকুৱা অলপ বনাই দিছোঁ পুৰিৰ লগত খাবলৈ।
এয়া সবজি পুৰি হৈ গৈছে এতিয়া ফিৰুজক দিছো খাবলৈ এফালে মই আনি দিছো এতিয়া মোবাইলটো হাতত চাই সি লাজ কৰিছে ভিডিঅ' কৰা দেখি আৰু আজি ফিৰুজে লুঙ্গি পিন্ধিছে ইমান দিন লুঙ্গি পিন্ধা নাছিলে গামোচা পিন্ধিছিলে আজি লুঙ্গি পিন্ধিছে কেনেকুৱা লাগিছে লুঙ্গি পিন্ধাত ফিৰুজক ক'বচোন আৰু এফালে ৰিহানেও খাই আছে খোৱা ভাল ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব আৰু যিসকল নতুন বন্ধুৱে এতিয়ালৈকে